নমস্কাৰ আপোনালোকৰ মই দেৱা শৰ্মা চাইছে দেৱাশিষ ভিডিঅ' ইউটিউব চেনেল আজি মানে অলপ মেলা চাবলৈ আহিছোঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো আপোনালোকক দেখুৱাম মানে কৰম পূজা আছে আমাৰ বিশ্বনাথ চাইডে আৰু মই এবাৰ জীৱনৰ প্ৰথমবাৰ কৰম পূজা চাবলৈ আহিছোঁ চাই থাকক আৰু ভিডিঅ' কোৱালিটি অলপ বেয়া পাব পাৰে মানে ৰাতি দৃশ্যটো আৰু কৈ দিয়ক কিবা এটা কৰিবলৈ ছাৰ ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো লাইক শ্বেয়াৰ কৰি দিব ন ছাৰ আৰু আমি বৰ্তমান আহি পাইছো মেলা ওচৰৰ আৰু আপোনালোকৰ দৃশ্যবিলাক দেখাই আছো চাই থাকক এখন মই মানে নতুন এখন দোকান দিছো সৰু সুৰা আমি বিএনচি অফিচৰ পৰা পইচা চইচা উঠাই মেলি দিছো ৰাজ আপোনালোকে এইটো সঁচা বুলি ভাবিছে নেকি একেবাৰে সঁচা বুলি নাভাবিব একেবাৰে সম্পূৰ্ণ মিছা এখন বেলেগৰ দোকান হয় ই এনেই ক'লে তাৰ দোকান বুলি চাই থাকক চাই খানা পূজা লাগিছে কৰম পূজা আছিছে পূজা মিনি আলো ভাদো মাস রে মিনি আলো ভাদো মাস রে মিনি আলো ভাদো মাস রে এই পাঁচ বছৰমান হৈছে আৰু আমি এনেকুৱা পূজা উৎসৱ পালন কৰি আহিছোঁ আৰু পূজা উৎসৱ পালন কৰি আমি সকলোৱে আমি মিলিজুলিয়ে ৰাইজৰ সমাজৰ সেৱা লৈ আমি এনেকুৱা কৰ্মা এটা উৎসৱ গাঁওখনত পাতিছোঁ আৰু আমি আনন্দ পাইছোঁ এই উৎসৱ পালন কৰি আৰু আমাৰ এই ভগৱানৰ কিবা এটা আশা আমি আশীৰ্বাদ পাওঁ বুলি আমি এনেকুৱা কৰম বানাস টাকা পালে রে কাপড় কিনে দিব রে বানাস টাকা পালে রে।